নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক মাজলৈ আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ, খিচিৰি ৰেচিপি। তো খিচিৰি সকলোৱে খায়, মই যদি নতুন পদ্ধতি আপোনালোকক দেখাম। প্ৰথমতে আপোনালোকে কুকাৰ এটা তেল অকণমান গৰম কৰিব, ৰিফাইন তেল ল'লে বেছি ভাল হ'ব। আৰু তাতে আপোনালোকে তেলটো গৰম হোৱাৰ পিছত অকণমান জিৰা গুটি দিব পাৰে, জিৰা গুটি দি দিব। আৰু পাঁচফোৰণ থাকিলে পাঁচফোৰণ দিলেও হয়, পাঁচফোৰণ দিলে বেছি গোন্ধটো মানে সোৱাদ লগা হয়। আৰু তাতে অকণমান পিঁয়াজ কাটি দিব। তাৰপিছত পিঁয়াজটো কাটি দিয়াৰ পিছত অকণমান হেতাখনেৰে লৰাই মানে জুই ফ্লেমটো আপোনালোকে অলপ ল' কৰি ল'ব। তাৰপিছত আপোনালোকে কি কৰিব, তাতে সেইখিনি দিয়াৰ পিছত কেইটামান লং দিব। আৰু আমি এটা কেপচিকাম ব্যৱহাৰ কৰিছোঁ ইয়াত, আৰু জোখমতে আপোনালোকে বস্তুখিনি জোখমতে ব্যৱহাৰ কৰিব লাগিব। মানুহৰ জোখ অনুসাৰে বস্তু ব্যৱহাৰ কৰিলে বেছি ভাল হয়। গতিকে আমি আগতীয়াকৈ পাচলিখিনি আমি ভাজি লৈছোঁ। ইয়াত আমি দিছোঁ এটা কেপচিকাম আৰু দুটা গাজৰ। দুটা গাজৰ ধুনীয়াকৈ দি আমি ভাজি ল'ম। তাৰপিছত আমি ইয়াত এতিয়া আমি এড কৰিম অকণমান কেইটামান লং। তাৰপিছত আমি মটৰ মাহখিনি এতিয়া দি দিম, গ্ৰীণ মটৰ হ'লে বেছি ভাল হয়। তাৰপিছত এতিয়া আমি গোটেইখিনি একেলগে দি ভালদৰে এবাৰ লৰাই লৈছোঁ। আমি ইয়াত নিমখ সোৱাদ অনুসাৰে এড কৰিছোঁ আৰু হালধি দিছোঁ এয়া 1 চামুচ। গতিকে গোটেইখিনি ধুনীয়াকৈ দিয়াৰ পিছত আমি চাউল আৰু দালিখিনি বহাই দিছোঁ। আমি যিহেতু 3 জনৰ কাৰণে বনাইছোঁ, সেয়াৰ বাবে আমি বস্তুখিনি অকণমান কম পৰিমাণে লৈছোঁ। আপোনালোকে সৰহকৈও বনাব পাৰে, কোনো কথা নাই। ইয়াত ধুনীয়াকৈ আমি লৰাই পিনি তাত পানী এড কৰি দিছোঁ। পানী জোখটো আপোনালোকে সঠিকমতে দিব, তেতিয়াহ'লে খিচিৰিখিনি ধুনীয়া হয়। এয়া আমি খিচিৰিখিনি লৰাইছোঁ। আৰু এটা কথা, খিচিৰিখিনি সোৱাদ লগা হ'বৰ কাৰণে তাত 1 চামুচমান মৌ দি দিব। এই আমি মৌ এড কৰিলোঁ। এতিয়া আমি ঢাকনিখন বন্ধ কৰি ধুনীয়াকৈ 2 বা 3টা চিটি চিটি আহিবলৈ দিম। তাৰপিছত 2-3টা চিটি অহাৰ পিছত আপোনালোকে খিচিৰিখিনি দেখিছে, সেয়া হৈ গ'ল আমাৰ। তাৰপিছত আমি এতিয়া ধুনীয়াকৈ পৰিৱেশন কৰিলোঁ। পৰিৱেশন কৰিবৰ কাৰণে আপোনালোকে ইয়াত অলপ চীজ এড কৰিব পাৰে। চীজখিনি এড কৰি দিলে গৰম গৰম খিচিৰিত খাবলৈ খুবেই সুন্দৰ হয়। বনাই চাবচোন এনেদৰে। ভাল পালে আপোনালোকে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবা। আজিলৈ আহিলোঁ, বাই বাই।